হেল্ল' এভৰিৱান মই এটা মিনি ভ্লগলৈ সকলোকে স্বাগতম জনাইছোঁ আৰু এইফালে মই প্ৰথমতে আমাৰ ৰুমটো ধুনীয়াকৈ চিজিল কৰি ল'লোঁ আৰু এয়া মায়ে বনাই আছে পানী পিঠা আজি মানে মৰ্ণিঙতে এয়াই খোৱা হ'ব গুড় বা চাহৰ লগত আৰু খাই মই বহুত বেছি ভাল পাওঁ আৰু এয়া মায়ে ধুনীয়াকৈ বনাই আছে গৰমে গৰমে খোৱাৰহে কথা আৰু এতিয়া আকৌ ৰুমলৈ আহিলোঁ আৰু এতিয়া আইনাকেইখন ধুনীয়াকৈ মুচি লৈছোঁ আৰু আইনাকেইখন চাফা হৈ থাকিলে ভাল লাগে আৰু সেয়া মাজে মাজে আইনাকেইখনো মুচি থাকোঁ আৰু আজি এয়া ৰুমৰ দুখন আইনাই ধুনীয়াকৈ মুচি লৈছোঁ আৰু আজি সোনকালে উঠি পটাপট মানে ঘৰৰ কামখিনি কৰি লৈছোঁ কাৰণ আজি মামী আহিব সৰু মামী আৰু ভাইটি আহিব নানী আহিব আৰু এয়া পিঠা ধুনীয়াকৈ মায়ে বনাই লৈছে চাহৰ লগত দিবৰ কাৰণে এইফালে বায়ে আকৌ তৰকাৰীৰ কাৰণে আলু পিঁয়াজ কাটি আছে আৰু লগতে এয়া দেখিছেনে পোৱালি আহি শুই আছে ভাইটি থাকিলে যে ভিডিঅ' কৰাই নহয় কাৰণ তাক মানে লৈয়ে হেঁপাহে নপলায় আৰু এয়া এতিয়া ভনীয়ে অকণমান লৈ আছিলে শুই গ'ল লগতে মই আম আচাৰৰ কাৰণে এয়া ক'লা জিৰা লৈছোঁ চফ লৈছোঁ ধনিয়া জিৰা মেথি আৰু লগতে লৈছোঁ সৰিয়হ আৰু এইখিনি অকণমান ভাজি ল'লোঁ আৰু লগতে মানে তেজপাতো দিছোঁ এয়া এইখিনি ধুনীয়াকৈ ভাজি এতিয়া মই গুড়ি কৰি লৈছোঁ আৰু কেকৰো অৰ্ডাৰ আছিলে সেয়া কাপ কেক লাগে বুলি ফোন কৰিছিলে সেয়া কাপ কেকো বনোৱা হৈ গ'ল আৰু আপোনালোকে যদি ডিমৰ হয় আপোনালোকে মোক কেক অৰ্ডাৰ কৰিব পাৰে আৰু এয়া আমৰ আচাৰখিনিও বনাই আছোঁ এতিয়া মছলাখিনি ঢালি দিম লগতে হালধি গুড়ি অকণমান দি দিছোঁ মিঠাতেলটো দিব লাগিবই আৰু যিহেতু মই নিমখত তিয়াই থৈছিলোঁ সেইকাৰণে মই নিমখ দিয়া নাই জ্বলাৰ কাৰণে অকণমান ভোট জলকীয়া দি দিছোঁ আজি ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ ভিডিঅ'টো চাই ভাল লাগিলে প্লিজ ফ'ল' কৰিব এতিয়ালৈ বাই